মই বৰ্তমান উপস্থিত আছোঁ জাজিমুখৰ এটা বিশেষ অঞ্চল য'ত প্ৰকৃতি ভাল পোৱা এজন যুৱক কমলেশ্বৰ কুটুমে তেওঁ বিভিন্ন অঞ্চলত গছপুলি ৰোপণ কৰি জাজিমুখ সেউজীয়া কৰাত ব্যস্ত আছে। বিভিন্ন এন জি অ'ৰ সহায় লৈছে আৰু এই অনুষ্ঠানত তেওঁ দেখা পাইছিলোঁ ফ্ৰান্সৰ দুজন বিদেশী পৰ্যটক, দক্ষিণ ভাৰতৰ পৰ্যটক, আৰু তেওঁ নিজৰ হাতেৰে তেওঁলোকৰ খাদ্য সামগ্ৰী প্ৰস্তুত কৰি তেওঁলোকক আপ্যায়ন কৰিছিল। আৰু এই অনুষ্ঠানত আছিল অৰণ্য মানৱ যাদৱ পায়েং, ললিত ৰাইট আৰু জাজিমুখ জনজাতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। আমি আশা কৰিছোঁ ইয়ালে পৰ্যটক আহক আৰু জাজিমুখ এখন পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় লৈ উঠক, তাৰে আমি কামনা কৰিছোঁ।